জাতীয় চেতনাৰে শদিয়াৰ পৰা ধুবুৰীলৈ অসমীয়া জাতি ধ্বংসী আইন কাৰ বিৰুদ্ধে গীতে কথাৰে প্ৰতিবাদ জনাই অহা অসমৰ সকলোৱে আপোন স্বদেশপ্ৰেমী জনপ্ৰিয় কণ্ঠশিল্পী বিপিন চাওডাং হঠাৎ অসুস্থ হৈ মৰাণ খুমটাই নাৰদকমাৰ প্ৰাথমিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। অতিপাত জ্বৰ মূৰ কামোৰণি গা বিষত আক্ৰান্ত শিল্পীজন হয়, তেখেতে আজি পুৱা 9:30 বজাত আমাৰ হস্পিটেলত উপস্থিত হৈছিল আৰু তেখেতৰ ভাষ্য অনুসাৰে তেখেতে যোৱাকালি গুৱাহাটীৰ পৰা আহিছিল। গুৱাহাটীত তেখেতে কোনোবা এটা হোটেলত মানে গা ধোৱাৰ পিছতে তেখেতৰ মানে এই অসুস্থতা অনুভৱ কৰিলে। তেখেতে কৈছে তেখেতৰ ভাষ্যমতে তেখেত অলপ উইক হৈ গৈছে, অলপ দুৰ্বল ফিল কৰিছে, অলপ কাহ আছে। আৰু মই পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত মই দেখিছোঁ তেখেতৰ অলপ চেষ্টত অলপ কমপ্লিকেশ্যন মানে ইনফেকশ্যনটো আছে আৰু টেম্পাৰেচাৰটো তেখেতে ভালেই আছে। অলপ তেখেতক অলপ দুৰ্বল অনুভৱ দুৰ্বল যেন মোৰ লাগিছে। কিমান দিন ৰাখিবলগীয়া হ'ব পাৰে হস্পিটেলত? হস্পিটেল তেখেতে মতে তেখেতেতো হস্পিটেলত থাকিব বিচৰা নাই। তেখেতে মানে এটা চেলাইন লৈ যামগৈ বুলি মোক মানে ক'লে। মই এটা চেলাইন তেখেতক ব্যৱস্থা কৰি দিছোঁ। তাৰ চেলাইনটো শেষৰ পিছতো তেখেতৰ হয়তো কিবা ইনজেকশ্যন দিছে নেকি? ইনজেকশ্যন এটা বিষৰ ইনজেকশ্যন এটা দিয়া হৈছে। অঁ, বৰ্তমান তেওঁৰ অৱস্থা কেনেকুৱা? তেখেতৰ বৰ্তমান অৱস্থা তেখেতক সুস্থ বুলিয়ে ক'ব পাৰি। মৰাণৰ পৰা অংশুমান চাহু ৰিপৰ্ট, অসম টুডে'।